কান্দোন আৰল। মৃতদেহ হত্যাৰ কৰি উভতাৰ পথতে চাৰিজনৰ মৃত্যু। একেটা পৰিয়ালৰে চাৰিজনৰ মৃত্যু। ঘটনাৰ স্থান গোৱালপাৰা। অঞ্জনা সরকার নামৰ এগৰাকী মহিলাৰ মৃতদেহ হত্যাৰ কৰি নাৱেৰে উভতি আহি থকা অৱস্থাতে নাও দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হয় চাৰিজন ব্যক্তিৰ। দুৰ্ঘটনাটোত উদয় সরকারৰ লগতে মৃত্যু ঘটিছে ভাতৃ গৌৰাংগ মালাকাৰ, ভাগিনীয়েক জিৎ কৰ্মকাৰ, মঞ্জিত সাহা আৰু আন এজন আত্মীয় সুজন মালাকাৰৰ। হিমনিথোলা ৰাজহুৱা শ্মশানঘাটত মৃতদেহ সৎকাৰ কৰি উভতি অহাৰ সময়ছোৱাতেই সংঘটিত হয় দুৰ্ঘটনাটো। এয়া ঘটনাৰ পাছৰ দৃশ্যাৱলী। শোচনা পৰা পাঁচজনমান মানুহ নাও, এটা সৰু নাও লৈ আহোঁতে ডুব গৈ পাঁচজন মানুহ নিহত হৈ গৈছে। গোটেইকেইটা ইয়াৰে নয়বাৰ মানুহ। উল্লেখ যে নিশাৰ পৰা এছ ডি আৰ এফে উদয় চৰকাৰৰ সন্ধানত অভিযান চলাই আছিল। টুলুঙা নাওখনত আছিল মুঠ ছাব্বিছজন যাত্ৰী। ছাব্বিছজনমান থাকোঁতে নাওখন মাজতে ফট কৰি পানী সুমি গ'ল, সুমি যাওঁতে নাওখন ডুবি গ'ল। ডুবি যোৱাৰ লগে লগে যিখিনি আমাৰ মানুহ আছিল সেইখনে সাঁতৰাব নাজানে, সেইখিনি মানুহ ডুবি গ'ল। আমি তথাপিও চেষ্টা কৰিছিলোঁ সেই মানুহখিনিক বচাবৰ কাৰণে, বচাবৰ কাৰণে আমি বহুত যত্ন বহুত চেষ্টা কৰিছিলোঁ, কিন্তু আমি মানুহখিনিক ৰাখিব নোৱাৰিলোঁ। হলিল সমাধি ঘটা পাঁচজনৰ মৃতদেহ উদ্ধাৰ কৰিছে এছ ডি আৰ এফে। ব্ৰহ্মপুত্ৰ নদীৰ এটি সুঁতিত দুৰ্ঘটনাগ্ৰস্ত হয় নাওখন। ইফালে এছ ডি আৰ এফে বহু পলমকৈ ঘটনাস্থলীত উপস্থিত হোৱাক লৈ উত্তপ্ত পৰিস্থিতিৰো সৃষ্টি হয়। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইমান দিন ধাৰ কৰি আছো, দাদাক কৈছো তই আহ মাক থৈ আহ।